নমস্কার বন্ধুগণ, কেইদিনমানৰ কাৰণে ফেচবুকৰ মই জিয়াৰ পৰা বিৰতি ল'ম বুলি ভাবিছিলোঁ, কিন্তু এটা টুইট দেখি ৰ'ব নোৱাৰিলোঁ। সেয়েহে দুটামান প্ৰশ্ন কৰোঁ বুলি আকৌ আহিলোঁ। টুইটটো আজি আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কৰা। মুম্বাইত এৰেষ্ট হোৱা অৰ্ণৱ গোস্বামীৰ যি এৰেষ্ট হ'ল তাক বিৰোধিতা কৰি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যিটো টুইট কৰিছে, মোৰ এটা প্ৰশ্ন আছে। মাননীয় মুখ্যমন্ত্ৰী মহোদয়, আপুনি এই টুইটটো লিখাৰ আগত ইমান কোনো আপোনাৰ লাজ নালাগিল, ইমান কোনো আপোনাৰ ভাবি চাবলৈ অকণো সময় নাছিল যে আপুনি টুইটটোত কি লিখিছে? আপুনি লিখিছে যে মুম্বাইৰ আৰক্ষীৰ বৰ্বৰতা, এয়া কেতিয়াও আপুনি সহ্য নকৰে। অৰ্ণৱ গোস্বামীৰ এই এৰেষ্ট আপুনি মানি নলয়, সেয়া আপুনি নিউজত কৈছে। লাজ নালাগিল আপোনাৰ? ভাবি চাওকচোন, এঘাৰ মাহ পাছলৈ যাওক আপুনি। এঘাৰ মাহৰ আগত আপুনি আপোনাৰ পুলিচে, আপোনাৰ নিজৰ ৰাজ্যত আপোনাৰ গৃহ বিভাগৰ পুলিচে এইখন অসমত কি কৰিছিলে, কেনেধৰণৰ বৰ্বৰ অত্যাচাৰ কৰিছিলে অসমীয়া ৰাইজৰ ওপৰত, সৰ্বসাধাৰণ জনতাৰ ওপৰত। এখন আইন, যিখন আইনক অসমৰ ৰাইজে মানি ল'ব বিচৰা নাছিলে, এখন সাধাৰণ আইন, তাৰ বিৰোধিতাৰে যেতিয়া ৰাস্তালৈ প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিলে, তেতিয়া এই কণ কণ ছাত্ৰ ছাত্ৰীৰ পৰা আদি কৰি কণা বুঢ়া লেঙেৰা কাক এৰি দিছিলে আপোনাৰ পুলিচে? সকলোৰে ওপৰত কিমান বৰ্বৰ অত্যাচাৰ কৰিছিলে আপোনালোকৰ পুলিচে? তেতিয়া আপুনি ক'ত শুই আছিলে? ক'ত শুই আছিলে যেতিয়া 16 বছৰীয়া চেন্স কাপোৰক গুলিয়াই হত্যা কৰা হৈছিলে? দীপাঞ্জল দাসৰ আপুনি ঘৰ গৈ পাইছে? চালেৰে পানী তৰা ইমান দুখীয়া ঘৰৰ এজন সন্তান, একমাত্ৰ ইনকাম কৰা ল'ৰা আছিলে, সৰু ল'ৰা, তাক যেতিয়া আপোনাৰ পুলিচে যেতিয়া গুলিয়াই হত্যা কৰিছিলে, তেতিয়া আপুনি ক'ত শুই আছিলে? নিমাতী কন্যা ভাওজুৰি ক'ত শুই আছিলে আপুনি? আজি আপোনাৰ পটকেনে মাত ওলাই গ'ল? এটা হালধীয়া সাংবাদিক বুলি ক'ম, চৰকাৰী পদলেহনকাৰী এটা হালধীয়া সাংবাদিকক যেতিয়া এখন ৰাজ্যৰ পুলিচে এৰেষ্ট কৰিছে, সেই ৰাজ্যৰ পুলিচৰ ওপৰত ন্যায় আছে, ন্যায়ালয় আছে, তাৰ ওপৰত আপুনি মাত মাতিবলৈ কোন? আপুনি কোনো ক্ষেত্ৰতে তাক এৰেষ্ট মানি লোৱা নহব বুলি মাৰিছে? নিজৰ অকণো লাজ নালাগিল? নিজৰ আৰক্ষী বিভাগে কি কৰিছিলে? নিজৰ গৃহ বিভাগ আপোনাৰ হাতত আছে, যেতিয়া এই কা আন্দোলনৰ শ্বহীদ এইকেইজনক যেতিয়া গুলিয়া হত্যা কৰা হ'ল, তেখেতলোকৰ এই হত্যাকাণ্ডৰ নিৰপেক্ষ ইনভেষ্টিগেশ্যন এটা কৰাবলৈ আপোনাৰ কিয় শক্তি নহ'ল? তেতিয়া কিয় আপুনি মনে মনে বহি থাকিলে? বা এতিয়াও কিয় আপুনি তাৰ ইনভেষ্টিগেশ্যন এটা কৰাব নোৱাৰে? অ, লোকৰ ৰাজ্যৰ পুলিচে কৰিলে বৰ্বৰতা, নিজৰ বিভাগে কৰিলে সেয়া বৰ্বৰতা নহয়। নিজৰ সৰ্বসাধাৰণ ৰাইজ, নিজৰে মানুহৰ ওপৰত হোৱা অত্যাচাৰখিনি, সেয়া কিন্তু বৰ্বৰতা নহয়। এটা এটা হালধীয়া শিয়ালক যেতিয়া এৰেষ্ট কৰা হৈছে, তেতিয়া আপোনালোকৰ বাৰ্নলৰ প্ৰয়োজন হৈছে, বহুত ভক্তৰো বাৰ্নলৰ প্ৰয়োজন হৈছে। আপোনালোকে যিমান প্ৰতিবাদ নকৰক লাগে, দুদিনেই হওক লাগে, পুলিচৰ জিম্মাত যেতিয়া দুদিনৰ কাৰণেই যাওক লাগে, সেয়া পুলিচে জানে কি কৰিব লাগে, কেমেৰাৰ সন্মুখত কি কৰিব লাগে, কেমেৰাৰ বাহিৰত কি কৰিব লাগে সকলো জানে। এতিয়ালৈ হয়তো বিটুইন দ্য টু লেগছ বৰ ধুনীয়াকৈ চলি আছে চাগে। মই বিশেষ নকওঁ, এবাৰ আকৌ এবাৰ আপুনি যাতে ভাবি চায় এই অসমৰ জনতাৰ ওপৰত যিমানখিনি বৰ্বৰ অত্যাচাৰ আপোনাৰ গৃহ বিভাগে কৰিলে, আপোনাৰ পুলিচে কৰিলে, সেই পুলিচক বাধ্য কৰোৱা হৈছিল, অসমীয়া পুলিচক বাধ্য কৰা হৈছিল, তেখেতলোকৰ ইচ্ছা নাথাকিও তেখেতলোকে হাতত দাণ্ডা তুলি ল'বলৈ বাধ্য হৈছিল আমাৰ কণ কণ ল'ৰা ছোৱালীক, ছাত্ৰ ছাত্ৰীসকলক মাৰিবলৈ তেখেতলোকৰ হাত কঁপি উঠিছিল। ভাবি চাব নিজে কি কৰিছে, লোকক আকৌ চিধা কৰিবলৈ যায়, লোকৰ ওপৰত আকৌ প্ৰতিবাদ কৰিবলৈ যায়। কত গল আপোনাৰ, কত গল আপোনাৰ সেই পুলিচে যেতিয়া জোৰ জবৰদস্তি অখিল গগৈক যেতিয়া জেলত ভৰাই থৈছে, আপোনাৰ কিয় মাত নাই? কিয় মাত নাই যে এখন চাৰ্জশ্বীট কিয় এতিয়ালৈকে ফাইল কৰিব পৰা নাই? কিয় ফাইল কৰিব পৰা নাই তেখেতৰ ওপৰত এখন চাৰ্জশ্বীট? যেতিয়া নামঘৰত চাকি দিবলৈ দুজনকৈ কৃষক মুক্তি সংগ্ৰামৰ ব্যক্তি গৈছিলে, সেই চাকি দিয়া দুজন মানুহক আপোনাৰ হেৰিয়ে কৰোণাৰ অজুহাতত এৰেষ্ট কৰি থৈ দিলে আপোনাৰ পুলিচে, তেতিয়া আপোনাৰ মুখৰ মাত কিয় নোলাইছিলে? কৰোণা প্ৰটকল, এতিয়া আপোনাৰ মন্ত্ৰীবোৰে যে হাজাৰ হাজাৰ মানুহ লৈ মিটিং কৰি আছে, যেতিয়া লাখৰ ঘৰত যেতিয়া কৰোণা ৰোগী ওলাইছে, তেতিয়া ক'ত গ'ল কৰোণা প্ৰটকল? অ,
আপোনালোকে কইলে সেইয়া হলে লীলা আর বাকিবুড়ে করিলে সময় বহুত শক্তিশালী মুখ্যমন্ত্রী ডাঙরিয়া সময় বহুত শক্তিশালী সময় সকলোরে হিসাব লয় ইমানে কলো ধন্যবাদ জয় আই অসম।